নমস্কাৰ এছ কে হেণ্ডলুন পেজৰ পৰা মহ আপোনালোক সকলোকে পুনৰবাৰ অন্য এটা নতুন ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ ওচৰত একেবাৰে নতুন নতুন হাতে বোৱা যোৰা লৈ আহিছোঁ আৰু আজি ষ্টক এইখিনি আমাৰ নতুন হয় এইমাত্ৰ ষ্টকখিনি আহি পাইছে আৰু আপোনালোকৰ ওচৰত মই ভিডিঅ'ৰ মাজত দেখাম অলপ অলপ আজি আপোনালোকক দেখাম আৰু দীঘলীয়া ভিডিঅ' আপোনালোকে চাব বিচাৰিলে আৰু যদি ইউটিউবত চাই আছে আপোনালোকে পে আমাৰ যিটো চেনেল আছে সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে ফেচবুকত চাইছে ফেজটো ফ'ল' কৰি দিব আৰু একেবাৰে নতুন নতুন কালেকশ্যন হয় এইখিনি চাব এইটো যোৰা চাব এইটো আমাৰ পদ্মিনী হয় দীঘাণী পদ্মিনী থাকিব বিৰাট মৰম লগা হয় যোৰাটো এয়া থাকিব আৰু অলপ অলপ যিহেতুকে মই দেখাই দিম এইখন থাকিব মেখেলা এইখন থাকিব মেখেলা লগতে এইখন থাকিব চাদৰ এইখন থাকিব চাদৰ বহুত মৰম লগা হয় ব্লাউজ পিচ আৰু ছাইড প্ৰতি আপোনালোকে নাপায় পিন্ধি বিৰাট ভাল পাব আৰু হাতে বোৱা যোৰা হয় এইখিনি নেক্সট আহিব এইটো যোৰা এইটো বিৰাট মৰম লগা হয় এইটো কালাৰ কিমান ধুনীয়া হয় চাব আৰু বিৰাট মৰম লগা যদি আপোনালোকৰ পচন্দৰ ভিতৰত কৰে স্কিনত দিয়া নাম্বাৰত যোগাযোগ কৰিব ইয়াৰো ইয়াৰ ব্লাউজ পিচ আৰু ছাইড প্ৰতি নাথাকে পদ্মিনীত পাত বোৱা হ'ব এইটো চাব নেক্সট আহিল আমাৰ এইটো যোৰা এইটো পিয়'ৰ মাছৰাজ ফুটাৰ হয় দিগবাণী মাছৰাজ হয় একেবাৰে ধুনীয়া হয় যোৰাটো এয়া চাব তাৰপিছত আৰু এটা চাব এইটো মেহেন্দী গ্ৰীণত আগৰটো কালাৰটো ছেম হয় কিন্তু কালাৰ চেম হ'লে ইয়াৰ যিটো বুটাৰ ডিজাইন আছে অকণমান চেঞ্জ কৰি দিয়া হৈছে এইটোও ল'ব পাৰিব যদি পচন্দৰ ভিতৰত কৰে স্কিনত দিয়া নাম্বাৰত যোগাযোগ কৰিব নেক্সট আহিল আৰু এটা আমাৰ যিসকলে বহুত বিচাৰি আছিল আৰু এইটো যোৰা আজি আকৌ আহি পাইছে এই কাপোৰযোৰ চাব সিহঁৰ মাছৰাজ সূতাৰ হয় টেবুৱা যোৰা হয় যদি পচন্দৰ ভিতৰত কৰে স্কীণত দিয়া নাম্বাৰত যোগাযোগ কৰিব নেক্সট আহিব আৰু এটা যোৰা বিৰাট মৰম লগা হয় এইটো থাকিব এই কাপোৰযোৰত আমাৰ দিশটো থাকিব মাছৰাজ সূতা আৰু পদ্মিনী সূতা আৰু লগতে যিটো আমাৰ বাণী দিয়া আছে বাণীটো ইয়াৰ যিটো আমাৰ পলিষ্টাৰ পাত হয় সেইটো বৈ দিয়া আছে খুব ধুনীয়া হয় কাপোৰযোৰত নেক্সট আহিব এইটো যোৰা এইটো যোৰাও চাব পাৰে এই কাপোৰযোৰৰ দিশটো থাকিব আমাৰ পদ্মিনী সূতা আৰু বাণীটো থাকিব আমাৰ পাটফূতা খুব ধুনীয়া হয় এইটো চাব তাৰপিছত থাকিব আমাৰ এইটো এইটো আমাৰ দীঘে বাণী পদ্মিনী হয় দিগ বাণী দুয়োটাই পদ্মিনী ব্লেক কালাৰত থাকিব আচলটো এইখিনি থাকিব খুব মৰম লগা হয় তাৰপিছত আহিব এইটো যোৰা এইটো যোৰা আমাৰ পদ্মিনী দিগ থাকিব আৰু বাণীটো পাত ফুটা থাকিব নেক্সট এটা ইমান মৰম লগা যোৰা লৈ আহিছোঁ আপোনালোকৰ কেনে লাগে আপোনালোকে জনাব যদি পচন্দৰ ভিতৰত পৰে স্কিনত দিয়া নাম্বাৰত যোগাযোগ কৰিব বিৰাট মৰম লগা হয় নেক্সট আহিল এইটো যোৰা এইটো যোৰাও বিৰাট মৰম লগা হয় ব্লেক কালাৰত থাকিব ইমান মৰম লগাকৈ দিয়া আছে যিখিনি আমাৰ আচলৰ ডিজাইন দিয়া আছে সেইখিনি খুব ধুনীয়াকৈ দিছে এইটো কাপোৰ আপোনালোকে পদ্মিনীত পাত বোৱা থাকিব এইটো চাব খুব ধুনীয়া হয় নেক্সট আহিল এইটো যোৰা এইটো বিৰাট মৰম লগা হয় তাৰপিছত এইটোও থাকিব এইখিনি অকণমান কম প্ৰাইজৰ হয় এইখিনি এক হাজাৰৰ ভিতৰত থাকিব চিটিং এক্সট্ৰা থাকিব আৰু লগতে এইটো যোৰা চাব এইটোযোৰাত আমাৰ দীপটো থাকিব পদ্মিনী সূতা ব্লাউজ পিচ চাইড পটি পাব আৰু লগতে এই কাপোৰযোৰ বিৰাট ধুনীয়া হয় বিৰাট ধুনীয়া হয় আপোনালোকে ভিতৰৰ পিনে এনেকুৱা বুটা পাব খুব মৰম লগা হয় কালাৰটো আৰু আপোনালোকে দীঘলীয়া ভিডিঅ' চাবলৈ আপোনালোকে পেজটো ফ'ল' কৰিব নতুবা মোৰ দোকানত আহিও আপোনালোকে ল'ব পাৰিব আৰু ইউটিউবত হ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই কাপোৰযোৰ চাব এইটো থাকিব আচলৰ ডিজাইন কিমান মৰম লগা হয় চাব এইটো থাকিব আচলৰ ডিজাইন ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে আৰু গাৰ পিনে আমাৰ এনেকুৱা বুটা দিছে আৰু এইখিনি থাকিব আমাৰ ছাইডৰ পটি আৰু ব্লাউজ পিচ লগতে এইখন আহিব মেখেলা যদি আপোনালোকৰ পচন্দৰ ভিতৰত পৰে স্কিনত দিয়া নাম্বাৰত যোগাযোগ কৰিব আৰু আজিৰ ভিতৰত শেষৰ কাপোৰযোৰ হ'ব এইযোৰ এইটোযোৰ অকণমান দামটো বেছি হ'ব তথাপিতো আপোনালোকে লৈ ভাল পাব আৰু লগতে পিন্ধি ভাল পাব পিউৰ পদ্মিনী সূতা এই কাপোৰযোৰ পদ্মিনীত পাত বোৱা হৈছে খু সুন্দৰ আৰু একেবাৰে হেভিকৈ বনোৱা হৈছে আচলৰ ডিজাইনটো থাকিব এইখিনি আৰু লগতে যিখিনি আমাৰ মাজত দুটা দিয়া আছে এইখিনি থাকিব মাজৰ গোটা আৰু বুটাটো চাব কিমান ধুনীয়া হয় গোটাৰ ভাগটো চাবচোন কিমান মৰম লগাকৈ দিয়া আছে এইখন থাকিব চাদৰ আৰু লগতে এইখিনি থাকিব আমাৰ ছাইডৰ পতি বিৰাট হেভি হয় আৰু পূজাত আপোনালোকে এনেকুৱা বোৱা কালেকশ্যন পিন্ধি যাব পাৰিব বিৰাট হেভি হয় কাপোৰযোৰ আৰু লগতে এইখন থাকিব মেখেলা এই মেখেলাখন চাব কিমান আহল বহল হয় আৰু কাপোৰখিনি যদি পচন্দৰ ভিতৰত পৰিছে আপোনালোকে স্কীণত এটা নাম্বাৰ দিয়া থাকিব নাইন এইট ফাইভ নাইন ছেভেন থ্ৰী ওৱান নাইন ফাইভ ছিক্স এই নাম্বাৰত আপোনালোকে যোগাযোগ কৰি ল'ব পাৰিব আৰু শেষত মোৰ এড্ৰেছটো জনাই দিছোঁ মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিষ্ট্ৰিক্ট ৰঙিয়া পুথিমাৰী হয় আৰু সকলোকে পুনৰবাৰ মোৰ দোকানলৈ স্বাগতম জনা আজি এই ভিডিঅ'টোৰ পৰা মই বিদায় মাৰিছোঁ ধন্যবাদ